হেল্ল' গাইজ মই বিবেক বৰা আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আজি আপোনালোকৰ সন্মুখত অকণমান হয় এই মটৰ ব্ল ব্লকিং বুলি কয় নেকি অঁ মটৰ ব্লকিং ত' টাম জাম যি যি বস্তু লাগে মই ঘৰত আছে ৰাখি থৈ দিছোঁ মই কেতিয়াবা ইচ্ছা মটৰ ব্লকিং কৰিবৰ কাৰণে তো সেইটোৰ কাৰণে লগাই অকণমান ওলাই আহিছোঁ এইখিনি জেগা যে হাতীগাঁও হাতীগাঁও দেই মোৰ ঘৰৰ পৰা অহা মোৰ ঘৰ হাতীগাঁৱত তো এই জেগাটোতেই যে হাতীগাঁৱত পানী হৈছে পানী হৈছে বানপানী হৈছে এই জেগাটোতে হয় গভৰ্ণমেণ্টে বহুত চেষ্টা কৰিছে তো বানপানীৰ পৰা হ্ৰাস দিবলৈ হাতীগাঁওবাসীক কিন্তু ৰাস্তা ওখ কৰিছে ন' ডাউট ৰাস্তা ওখ কৰিছে বহুত ওখ কৰিছে ৰাস্তাহে ওখ হৈছে আৰু মানে লগত ডিভাইডাৰটোহে নাইকিয়া হৈছে কিন্তু পানী নাইকিয়া কৰিব পৰা নাই ত' পানী মানে কি ক'ব বহুত জাল্লা দিছে হাতীগাঁও মাহী এই দেখিছেনে ৰাস্তাবোৰ কেনেকুৱা উফুৰাম এইটো ৰাস্তাটো কেতিয়া ভাল হ'ব ক'ব নোৱাৰোঁ দেই গভৰ্ণমেণ্টে চেষ্টা কৰিছে কিন্তু চেষ্টা নকৰা নহয় শেষত গৈ চাগে ইয়াৰ পৰা আমাৰ হাইস্কুলৰ পৰা আপোনাৰ চাগে ব্ৰিজেই দি দিব নেকি হাতীগাঁও চাৰিআলিলৈ এনেকুৱা লাগিছে ত' দিব লাগিব উপায় নাই তেনেকৈ যদি থাকেতো দিবই লাগিব কাৰণ ৰাস্তাহে ৰাস্তাৰ ডিভাইডাৰহে গায়ব হৈ গৈ আছে কিন্তু ৰাস্তা পানী হ'লে গায়ব হোৱা নাই ত' কি ক'ব আৰু এই হাতীগাঁও চাৰিআলি পালোঁ যিটো জেগাত গৈ আছোঁ ত' হাতীগাঁও হৈ যাব লাগিব তাতে মিনি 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 বুলি কি কয় এইটো তাজমহল বোলে আছে ত' মিনি তাজমহলত মই গৈ আছোঁ ত' হাতীগাঁও চাৰিআলি পাৰ হ'ব লাগিব আপুনি একদম গৈ হাতীগাঁও চাৰ একো থানাখনো পাৰ হ'ব লাগিব তাৰপিছত আমি ভেটাপাৰা দলংটো পাম তো মই দেখুৱাই গৈ আছোঁ দলঙৰ পৰা আপোনাৰ বাও সোঁহাতে ঘূৰিব লাগিব হেত তে কুকুৰটো ক'ত আহে দেই ৰাস্তাৰ মাজত ই মানে ভয়ে নাখায় বিৰাট দিগদাৰ এই কুকুৰবিলাকৰ পৰা সাৱধান দেই গাইছে কুকুৰৰ গাত লাগি বহুত মানুহ মানে মৃত্যুৰ মুখত পৰিছে আৰু কিছুমান ছাল বখল গৈ মেডিকেলৰ হাৱাও খাইছে তো হাতীগাঁও চাৰিআলি এৰিলোঁ এই আজি দেখিছেনে হাতীগাঁও একদম খালী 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 নহ'লে বাপৰে বাপ যি ভিৰ হয় একদম হাতীগাঁও চাৰিআলিতো একদম লিটিল পাৰৰখিনিত মানে মই কি ক'ম মানে পাৰ্কিঙৰো অভাৱ বিৰাট দিগদাৰ সৰু ৰাস্তাটো ৰাস্তা ইমান সৰু নহয় তথাপিতো গাড়ীৰ উৎপাদ বাঢ়িছে দিয়কচোন তো সবেকে লাগে গাড়ীৰ সুবিধাটো চবেই বিচাৰে সেইকাৰণে ঘৰত দুই তিনিশমান গাড়ী খা হৈছে মোৰো আছে এইটো কৈনো কি হ'ব তো এই ভেটাবাৰা দলং পাই গ'লো গাইজ আমি এতিয়া ৰাইট চাইডে সোমাই যাম চিধা ৰাইট চাইডে গৈ থাকিব আপোনালৈ কোনো ইপিনে ইপিনে নকৰিব চিধা ৰাস্তা ল'ব চিধা ৰাস্তা লৈ একদম চিধা চিধি গৈ থাকিব গাইজ আহি থাকক মই গৈ আছোঁ মিনি তাজমেহললৈ গৈ আছোঁ গাজ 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 ইয়াতে এখন মাছ বজাৰ এখন আছে মাছ বজাৰ হ'লচেল একদম পূৰা আপোনালোকৰ ত' কিছুমানে কাজ কৰ্ম বিয়া বাৰু যিকোনো পাতে ত' বেছিকৈ যদি লাগে ইয়াতে আহি আপোনালোকে এই চাইডত আহি আপোনালোকে মাছ কিনিব পাৰে বহুত কমতে পাব তো তেতিয়া একদম এনেকুৱা কম দামত পাব আপুনি দোকানতকৈ আধা দামত পাব তো বিয়াখন বিৰাট ধুনীয়াকৈ পাতিব পাৰিব নিশ্চিন্ত মনেৰে ভাল লাগে কম অলপ আমি কমত ক'ত কমত পাই আমি বিচাৰিয়ে থাকোঁ তে ইয়ালৈ আহিব পাৰে আপোনালোকে কম দামত অলপ মাছ পাব মই দেখুৱাই গৈ আছোঁ দেখা পাব গাই চাই থাকক সেৱা গাইজ দূৰৰ পৰা দেখিছে নহয় এই জেগাটো এই জেগাটোত এই সময়ত মানে এনেকুৱা ভিৰ হয় একদম আপুনি গাড়ী মটৰ লৈ অহাটো অসম্ভৱ কথা এখন চাইকেল লৈ অহাই অসম্ভৱ কথা গাড়ীটো বহুত দূৰৰ কথা কিন্তু আজি ঈদ কাৰণে ওদৰ কাৰণে আজি এইখিনি জেগা খালী ত' আপোনালোকে আহিব কেতিয়াবা আহিলে কাচ কমাই পাতিলে আহিব দেই এনেই ঘৰত খাওঁ বুলি আহিলে আপুনি নাপাব নাপাব মানে কি আৰু এই এটা দুটাটো মাছ নুঠায় ন ত' আৰু দহ এনেকৈয়ে আৰু আপুনি দহ কেজি পাঁচ কেজি এনেকৈয়ে ল'ব লগা হয় ত' সেইটো কাৰণে এই আহি পালোঁ আমি যিটো মিনি মিনি কি কয় তাজমেহ এই দেখিছেনে এই ভগৱান আচৰিত এইবিলাক কি দৃশ্য এই ভগৱান এই জেগাটোৰ নাম হৈছে খিজুবাৰী হাতীগাঁও আৰু খিজুবাৰী অঞ্চলৰ মাজত এইটো মিনি তাজমহলটো আছে আপোনালোকে কৈ যিটো মই আপোনালোকক এড্ৰেছ দিছোঁ তেনেকৈয়ে আপোনালোকে আহি থাকিব পাৰে ত' চাই মেলি ভিডিঅ' তেওঁ গাইছে ইয়াতে এটা ৰহস্য আছে এই তাজমহলটো যোনটো মানুহজনে বনাইছে তেওঁ এজন ডক্টৰ বাৰু তেওঁ ডক্টৰ ভাল ডক্টৰ এজন তেওঁ আপোনাৰ মুছলিম সম্প্ৰদায়ৰ মানুহ তো এই তেওঁৰ ইয়াৰে মা আৰু দেউতাক বৰ্তমান ইয়াতে মা আৰু দেউতাকক ইয়াতে আপোনাৰ কি বুলি কয় এইটো কবৰ দিছে তো কবৰটো দিয়াৰ কাৰণ হৈছে কি ইয়াতে কিবাকিবি তেওঁৰ বহুত কথা কাহিনী শুনিছোঁ বাৰু মই তেওঁক বাৰু লগ পোৱা নাই তেওঁক কেতিয়াবা লগ কৰিব লাগিব ত' এই ইয়াতে হৈছে কি আপোনাৰ তেখেতৰ মাৰ দেউতাক দিয়াৰ কাৰণটো হ'ল মুছলিম সম্প্ৰদায়ৰ মানুহবিলাকসকলে কিবা এটা মানে তেখেতে দায় দোষ লগাইছে তো লগোৱাৰ কাৰণে তেখেতৰ মা দেউতা মৰাৰ পিছত মানে তেওঁলোকে কবৰ কবৰস্থানত ক'ব দিব দিয়া নাই কিয় বা ক'ব নোৱাৰোঁ তো শুনিলে বেয়া লাগে ক'ব নোৱাৰোঁ তেওঁলোকে জানে বাৰু এইটো মইনো গম নাপাওঁ বা তেখেতলোকক ক'ৰবাক লগ পালে মই সুধিব পাৰিম ত' সেইটোৰ কাৰণে তেওঁ ক'তো দিব নোৱাৰি তেওঁৰ এটা মাটি আছিলে হাতীগাঁও আৰু খিচুবাৰী অঞ্চলৰ মাজত এই ভেটাবাৰ ছাইডেতে যাব পাৰি দলংখনৰ তো তাত মাটিটো নিজৰ মাটি এটা আছিলে তেখেতে তাতে কবৰ তাতে মা দেউতাক দিলে দি এনেকুৱাকৈ বনালে ধুনীয়াকৈ একদম তাজমেহেল বনাই একদম মানে কি ক'ব আৰু একদম কপাই দিলে বুজিছেনে এই অঞ্চলৰ গোটেইবোৰ মানুহ আহে সন্ধিয়া আহে দিনত আহে এইজন মানুহ ইয়াতে চোৱা চিতা কৰে তো এইখিনিয়ে বস্তু আৰু বাকী আৰু গম নাপাওঁ কি হয় ৰহস্য ত' লগ পাব লাগিব লগ পালেহে গম পাম তেখেতক তে ইয়াতকৈ আৰু গাই দীঘল নকৰোঁ ভিডিঅ'টো এনেই দীঘল হৈ গৈছে তে আপোনালোকে ভিডিঅ'টো যদি ভাল পায় লাইক কমেণ্ট আৰু নতুন যিবিলাক আহে এইটোতে মোৰ বাজি যায় ছাবস্ক্ৰাইব কৰিবহে পাহৰি নাযাব তে আজিলৈ বাই বাই টাটা জয় আই অসম